নমস্কাৰ মই নৱশ্যাত এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ টেট পৰীক্ষাৰ সম্পৰ্কত যে অসম টেট দুহেজাৰ পঁচিছত হ'ব নেকি এনেকুৱা এটা ধাৰণা ইতিমধ্যে আমি দিব পাৰোঁ যে হোৱাৰ সম্ভাৱনা আছে বুলি জনাব পাৰোঁ আপোনালোকক কিয় জনাব পাৰোঁ আপোনালোকে শেহতীয়াকৈ এটা খবৰ লাভ কৰিছে প্ৰাথমিক আৰু মাধ্যমিক তেৰ হাজাৰ শিক্ষকৰ চাকৰিৰ বিজ্ঞাপন প্ৰকাশ হ'ব শীঘ্ৰেই বুলি কৈছে তেৰ হাজাৰ শিক্ষকৰ চাকৰি তাতে তাৰে আছে এল পি ইউ বি কাৰণে যথেষ্ট প'ষ্ট আছে আৰু ছেকেণ্ডেৰী লেভেল কাৰণে যথেষ্ট প'ষ্ট খালী হ'ব তাৰ কাৰণে টেট কাম ৰিক্ৰুইটমেণ্ট এক্সাম অনুষ্ঠিত হ'ব টেট কাম ৰিক্ৰুইটমেণ্ট একজামৰ উপৰিও অসম টেট হোৱাৰ সম্ভাৱনা আছে দুহেজাৰ পঁচিছ চনত আৰু অসম টেট হোৱাটো বহুতেই বিচাৰে মোক বিভিন্নজনে কমেণ্টত কৈ থাকে আৰু ফোন কৰি জনাই থাকে যে অসম টেট হ'বনে নহয় অসম টেট দুহেজাৰ চৌবিছত নহয় এইটো নিশ্চিত মানে কি এতিয়া আপোনালোকে জানেই যে এ ডি আৰাম আহি আছে আৰু এ ডি আৰ প'ষ্টখিনি নিদিয়ালৈকে কেতিয়াও অসম টেট অনুষ্ঠিত নহয় মানে এ ডি আৰ প'ষ্টখিনিৰ লগত লগতে এই যিখিনি আছে মানে আপোনাৰ আছাম পুলিচৰ হওক বা অন্যান্য ডিপাৰ্টমেণ্টবিলাকৰ যিবিলাক প'ষ্ট আছে সেইখিনি পষ্ট একেলগে দিব আৰু লগতে এই যে এল পি ইউ পি পাঁচ হাজাৰ পদ আছে এই পাঁচ হাজাৰ পদৰ কাৰণেও যিহেতু আপোনালোকে ইতিমধ্যে ছাবমিট কৰিলেই ডকুমেণ্ট কিন্তু মেৰিট লিষ্ট প্ৰকাশ হ'লে বাকী আছে এইখিনি কাম মানে দুহেজাৰ পঁচিছ চনৰ পূৰ্বেই হ'বগৈ মানে আপোনালোকৰ মেৰিট লিষ্টসমূহ প্ৰকাশ হ'ব এইটো কোন মাহত প্ৰকাশ হয় এইটো ক'ব নোৱাৰি মানে ডিচেম্বৰতো প্ৰকাশ হ'ব পাৰে নৱেম্বৰতো প্ৰকাশ হ'ব পাৰে এনেকুৱা টাইমত প্ৰকাশ হ'বগৈ যিটো ইতিমধ্যে আপোনালোকে মেৰিট লিষ্টৰ কাৰণে আশা কৰি আছে ফাৰ্ষ্ট প্ৰভিচনেল মেৰিট লিষ্ট এতিয়া সোনকালে প্ৰকাশ নহয় এইখিনিয়ে আপোনালোকে আশা কৰিব নালাগে কাৰণ এতিয়া নিযুক্তি নহয় আৰু এইটো দুহেজাৰ পঁচিছ চনতে নিযুক্তি হ'ব মানে তেতিয়াহে শিক্ষকৰ আৱশ্যক আছে বুলি ইতিমধ্যে জনাইছে এইখিনি খবৰ আপোনালোকে নিশ্চয় লাভ কৰিছে এতিয়া দুহেজাৰ পঁচিছ চনত যদি অসম টেট হয় এই যি বিজ্ঞাপন লগা খবৰ এই বিজ্ঞাপনত আপোনালোকে এপ্লাই কৰাৰ সুযোগ লাভ কৰিব মানে যি এল পি ইউ পিৰ যথেষ্ট পথ খালী হৈছে আৰু লগতে হাইস্কুল হাই ছেকেণ্ডেৰী তাৰ কাৰণে তেটকৈ আমি ৰিক্ৰুইটমেণ্ট এক্সামটো অনুষ্ঠিত হ'বই এইটো নিশ্চিত আৰু যিসকলে বি এড কৰি আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আৰু বি এড যিসকলৰ কমপ্লিট হোৱা নাই তেওঁলোকৰ বি এডটো কমপ্লিট হ'বগৈ দুহেজাৰ পঁচিছ চনৰ ভিতৰত গতিকে তেওঁলোকৰ এটা সুবৰ্ণ সুযোগ আহি আছে গতিকে আপোনালোকে কেইবাটাও এবাৰ মানে ষ্টেপত আপোনালোকে এক্সাম দিবলৈ পাব এ ডি এটোও পালে আপোনালোকে লগতে হাইস্কুল হায়াৰ ছেকেণ্ডেৰীৰ কাৰণেও পালে আৰু লগতে আপোনালোকৰ অসম টেটটোৰ কাৰণেও পালে মানে এই কেইবাটাও যিহেতু একজাম একেলগে আহি আছে গতিকে আপোনালোক প্ৰিপেৰেশ্যনে কৰিব লাগে আৰু গতিকে যিসকলে অসম টেট হোৱাটো বিচাৰে তেওঁলোকে কমেণ্ট ছেকশ্যনত জনাব অসম টেট হ'ব লাগে বুলি কাৰণ মই আপোনালোকক বহুত বিশেষ ভিডিঅ' বনাই মানে কৈ থকা নাই আপোনালোকে এইটো ৰিকুৱেষ্ট কৰি থাকে কিন্তু কিছুমান মানুহৰ কাৰণে মই ভিডিঅ' বনাব নোৱাৰোঁ এনেকুৱা কিছুমান আছে নহয় তেওঁলোকে মানে চৰকাৰৰ পক্ষত থাকি তেওঁলোকে কৈ দিব যে এইটো পৰীক্ষা পাতিব নালাগে আমাৰ এইখিনি পোষ্ট দি লওক আমুক তামুক এইখিনি বহুত কথা কৈ দিয়ে তেওঁলোকে চাকৰিও ল'ব নোৱাৰে কিন্তু লোকক চাকৰি কৰিবলৈও সুবিধা নিদিয়ে এনেকুৱা কিছুমান ধুৰন্ধৰ কিছুমান আছে আপোনালোকৰ মাজত মানে শিক্ষকৰ আচলতে শাৰীত নপৰে তেওঁলোক শিক্ষক হোৱাৰ যোগ্যই নহয় কিন্তু তেওঁলোকে জাহাঁ তাহাঁহ কথা কৈ থাকে য'তে ত'তে অকল ইয়াতে বুলি নহয় প্ৰত্যেকটো চেনেলে কৈ থাকিব বগি বকি থাকিব এনেকুৱা ধুৰন্ধৰ কিছুমান আছে আৰু সেইবিলাকৰ কাৰণে মই ভিডিঅ' বনাবলৈ মন নকৰোঁ আৰু নবনাওঁ সেইকাৰণে মই মোক কষ্ট কৰিবলৈ মন নাযায় মই বেলেগ চেনেলো আছেতো মোৰ নৱজীৱ চেনেল আছে তাত বনাম লাগিলে কিন্তু ইয়াত বনাবলৈ কিয় মন নকৰোঁ সেইটো কাৰণে এনেকুৱা ধুৰন্ধৰবিলাকৰ কাৰণে নিজেও জীৱনে একো এটা কৰিব নোৱাৰিলে মোৰতো কিবা এটা মই কৰি দিছোঁ মই মোৰ জীৱনত তেওঁলোকে কি কৰিলে ইমান যে বকি থাকে যে কমেণ্টত আহি পেলাই যি টি কথা কৈ থাকে মোৰ এগেঞ্চত কৈ থাকিব কিবা কিবি মোৰ পাৰ্চনেল লাইফক লৈ কৈ থাকে বহুতেই কিয় ক'ব লাগে এইবিলাক কথা মই আপোনালোকৰ পাৰ্চনেল লাইফৰ কাৰণে লাগিছোঁ নেকি কোনোবা দিনা নাই লগা নহয় মোক কিয় লাগিব আপোনালোকক চিনিয়ে নাপাওঁ মই মোক চিনিবাৰ কাৰণে পাৰ্চনেল লাইফৰ কাৰণে ইমান লাগি থাকে আপোনালোকে কিয় লাগি থাকিব লাগে জীৱনত কি কৰিব পাৰিব আপোনালোকে এনেকুৱাকৈ একো কৰিব নোৱাৰিব গম পাইছেনে নাই গতিকে এইবিলাক কাম নকৰিব আপোনালোকে কিবা এটা কোনোবাই ভিডিঅ' এটা বনাইছে কোনোবাই কিবা এটা জনাইছে চৰকাৰখনক সেই সম্পৰ্ক তাৰ সপক্ষত থাকিব বিপক্ষত থাকি লাভ নহ'ব আপোনালোকৰ বিপক্ষত থকা মানুহ কোনো জীৱনত একো কৰিব নোৱাৰে সেইটো মই জানো মোৰ জীৱনত মই কিছুমান যিবিলাক কাম কৰি আছোঁ সেইবোৰ আপোনালোকে দেখা পাব মই যিখিনি কৰি আছোঁ আৰু মোক আপোনালোকে কিয় চাইছে মই কিবা এটা দিব পাৰিছোঁ কাৰণে আপোনালোকে চাইছে সকলোকে কোৱা নাই কিন্তু এই কথাটো কিছুমান মানে এনেকুৱা মানুহ আছে যাৰ কাৰণে মানে কি ভাল কথা এটা ভাল মানে বাৰ্তা এটা দিবলৈ মন নাযায় সেইসকলৰ কাৰণে তেওঁলোকে মানে কি লিখিম কি কৰিম কেনেকৈ দবাম এনেকুৱাকৈ ভাবি থাকে মানে গতিকে সেই মানুহবিলাকক আপোনালোকে যদি ধুই নিদিয়ে কমেণ্টত যদি ধুই নিদিয়ে কিন্তু মই আকৌ ভিডিঅ' বনোৱা বাদ দিম মানে কি মোৰ ফালৰ পৰা মই কিমান কৈ থাকিম ভিডিঅ' কমেণ্ট ডিলিট কৰিবলগীয়া হৈ যায় মানে এনেকুৱা কিছুমান ধৰণৰ থাকে গতিকে সেইবিলাক মানুহৰ পৰা মই আঁতৰি কেতিয়াবাই মই আঁতৰি থাকোঁ এইবিলাক মানুহৰ পৰা কিন্তু এতিয়া উপায়টো নাই এতিয়া বহুত ভাল মানুহ থাকে এতিয়া ভাল মানুহবিলাকৰ কাৰণে কষ্ট কৰিলে মন যায় তেওঁলোকৰ কাৰণে আৰু মই যিটো কথা কওঁ সেইটো সঁচা হয় ইয়াত মানে কি মই কিবা এটা বনাই মেলি ক'লেও সেইটো সঁচাই হৈ যায় কিয় হয় আচলতে মোৰ কথাবিলাক কিয় সঁচা হয় কাৰণ মই জানো ষ্টাডি কৰোঁ ৰিচাৰ্চ কৰি পেলাই কথাখিনি কওঁ যে এইখিনি হ'ব লাগে মোৰ কথা ইফাল সিফাল হয় মই চৰি কৰি থাকোঁ নেকি বগে ইমান মই চৰি কৰোঁ নেকি ক'ৰবাত মোক ক'বলগীয়া নাথাকে মই ভয় নকৰোঁ কাৰোবাৰ চৰি কৰি পেলাই মই আপোনালোকৰ ওচৰত মোৰ ভয় ধৰি থাকিম এনেকুৱা মানুহ নহয় মই মানে মই তেনেকুৱাবিধৰ মানুহো নহয় গতিকে মই নকওঁ আৰু মোৰ আপোনালোকে তেনেকুৱা কাম কৰিবলৈ নিদিব আচলতে কথাটো কি মই এই কথাখিনি কিয় ক'লোঁ মানে বহুত দিন আগতেই মই কিছুমান বহুত ভিডিঅ' বনালোঁ তেতিয়া আপোনালোকে নিশ্চয় জানে কথাবিলাক তাতে বিভিন্নজনে বিভিন্ন কমেণ্ট কৰে বহুতে ৰিপৰ্ট মাৰিবলৈ চেষ্টা কৰে চেনেলটোৰ ৰিপ'ৰ্ট মাৰিবলৈ চেষ্টা কৰে মানে কেনেকৈ মানে দবাব পাৰি মানে এই চিষ্টেমটো এনেকুৱা কেঁকোৰা এটা জাতি আছে এই জাতিটোৰ কাৰণে কোনো আগবাঢ়ি যাব নোৱাৰে আজিৰ তাৰিখত শিক্ষা বিভাগটো যে আগবাঢ়ি যাব পৰা নাই সেই কেঁকোৰা কিছুমানৰ কাৰণে এই কেঁকোৰাবিলাক যিদিনাখনিয়েই মৃত্যু হ'ব সেইদিনাখনিয়েই শিক্ষা বিভাগটো আগবাঢ়ি গৈ থাকিম গতিকে মই এই কথাবিলাক নকৰলোহেতেন কিন্তু ক'বলৈ মন গৈছে এইকাৰণেই কাৰণ বহুতৰ ফালৰ পৰা ৰিকুৱেষ্ট আহে ভিডিঅ' বনাওক ভিডিঅ' বনাওক এনেকৈ কৈ থাকে কাৰণে মই ভিডিঅ' বনাইছোঁ আৰু ভিডিঅ' বনাই থাকিম কিন্তু আপোনালোকে যিবিলাকে মোক ভাল পায় এইসকলক ধুব লাগে তেতিয়া অলপ অন্ততঃ ভাল লাগিব কাৰণ এতিয়া শিক্ষা বিষয়াবিলাকেও জানে যে কিছুমান আছে বুলি মই কথাখিনি কিয় কৈছোঁ তেওঁলোকেও জানে কাৰণ তেওঁলোকক পানী পানী খুৱাই দিয়ে কিছুমানে এতিয়া ভুল দুটো নোহোৱাকৈ কাৰোৱেই নাথাকে ভুল ক্ষয় কাৰোবাৰ কিন্তু অতি বেছি ভুলটো আমি বিচৰা নাই এতিয়া মই কিছুমান সতোঁৱেইটা হয়তো ক'ৰবাত ক'ৰবাত ভুল হৈ হ'ব পাৰে কিবা কৰোঁতে কিছুমানে মানে এনেকৈ এনেই ভিডিঅ'টো বনাই দিলে বুলি কৈ দিয়ে আৰু এইটো ভিডিঅ' যদি চাবলৈ সময় নাই নাচাবি আকৌ চাব নালাগে মইতো বলয় চাবলৈ নকওঁ নহয় ইয়াত ভিডিঅ' ময়ো চাব ভিডিঅ' চাওক বুলি মই মাতি আনি নিকাবাক টানি আজি ভিডিঅ'ত লিংক দিওঁ নিকাবাক মই কাকো লিংক নিদিওঁ মাত্ৰ শিক্ষা বিষয়াবিলাকক লিংকটো দিওঁ মানে তেওঁলোকে মানে কথাখিনি জানক বুলি মই লিংক দিওঁ এডুকেশ্যন মিনিষ্টাৰক মই কথাখিনি জানক বুলি লিংক দিওঁ কোনো প্ৰাইভেটকে কাৰোবাক মই লিংক শ্বেয়াৰ নকৰোঁ গতিকে মই যিখিনি কথা কৈছোঁ এইখিনি কথা পূৰা হাণ্ড্ৰেড পাৰ্চেণ্ট সঁচা হয় আৰু মই কাকো ক'তো ফাঁকি দিবলৈ মই নেযাওঁ কিন্তু এতিয়া কথা হ'ল যে আছাম টেট হ'ব লাগে নে নালাগে যদি হ'ব লাগে তেতিয়াহ'লে আপোনালোকে মোৰ লগত সহযোগ কৰিব লাগিব তেতিয়াহে অসম টেট হ'ব কাৰণ অসম টেটক লৈ ইতিমধ্যে আপোনালোকে জানেই যে শিক্ষামন্ত্ৰী মহোদয়ে কৈছিলে যে দুই বছৰলৈ অসম টেট নহয় বুলি কৈছিলে মানে বহুদিন আগতে কোৱা কথা এতিয়া দুই বছৰ কি তিনি বছৰমান হৈ গ'ল এতিয়া অসম টেট হোৱা নাই দুহেজাৰ পঁচিছ চনত হ'ব লাগে এতিয়া কাৰণ ছাব্বিছত বিধানসভাৰ নিৰ্বাচন আহিছে বিধানসভা নিৰ্বাচনৰ পূৰ্বে অসম টেট হোৱাৰ সম্ভাৱনা আছে আৰু বহুতে অসম টেট দিহে পাছ কৰিব পাৰিব মানে চি টেট দি পাছ কৰিব নোৱাৰে ছিটেট যথেষ্ট কঠিন হয় কাৰোবাৰ কাৰণে কাৰোবাৰ কাৰণে চিটেটটো ইজি হয় যিবিলাকে হিন্দী ভালকৈ জানে তেওঁলোকৰ কাৰণে ইজি হয় যিবিলাকে ইংলিছ ভালকৈ জানে তেওঁলোকৰ কাৰণে ইজি হয় তেওঁলোকে নম্বৰ যথেষ্ট পাই যায় হয় আপুনি ছিটেট দিও পাছ কৰিব পাৰিব কেইবাবাৰো দিব লাগিব তেতিয়াই পাছ কৰিব পাৰিব একেবাৰতে আপোনালোকে পাছ কৰিব নোৱাৰে পাছ কৰিবও পাৰিব আপোনালোকে কম নম্বৰ লাভ কৰিব কিন্তু কিন্তু আজিৰ যিটো যুগ প্ৰতিযোগিতাৰ যুগ নম্বৰ বেছিকৈ লাগিবই টেটৰ নম্বৰটো বেছি হ'ব লাগিব নিশ্চয় জানে কথাবিলাক কি প্ৰচেছত নিযুক্তি দিবলৈ গৈ আছে এই গোটেই কথাবিলাকৰ কাৰণে মই ইতিমধ্যে আপোনালোকক নেক্সট এটা ভিডিঅ'ত জনাম আজিৰ ভিডিঅ'টো মই এইখিনিয়ে জনাইছোঁ গতিকে অসম টেট যদি হোৱাটো বিচাৰে তেতিয়াহ'লে আপোনালোকে নিশ্চয় জনাব ধন্যবাদ জয় অসম